নমস্কার, আপুনি চাই আছে দুপুরৰ সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। দুদিনীয়া ভ্ৰমণ সূচীৰে আজি অসমত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী মোদী। ১৮,০০০ কোটি টকাৰ উন্নয়নৰ বতৰা লৈ আজি প্ৰধানমন্ত্ৰী আহিব অসমলৈ। বিয়লি 4 বজাত তেজপুৰ বিমানবন্দৰত অৱতৰণ কৰি কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী মোদী। দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হিচাপে প্ৰধানমন্ত্ৰী মোদীয়ে আজি নিশা কটাব কাজিৰঙাত। প্ৰধানমন্ত্ৰীগৰাকীয়ে নিশা কটাবলগীয়া কাজিৰঙাৰ আৰক্ষীৰ অতিথিশালা ইতিমধ্যে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। আনহাতে শনিবাৰে পুৱা 5:30 বজাতে প্ৰধানমন্ত্ৰীয়ে কাজিৰঙা ভ্ৰমণ কৰিব। কাজিৰঙাৰ কহৰা বনাঞ্চলৰ মিহিমুখত প্ৰায় 2 ঘণ্টা ধৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ সৌন্দৰ্য উপভোগ কৰিব মোদীয়ে। প্ৰধানমন্ত্ৰীৰ আগমন উপলক্ষে কাজিৰঙাৰ প্ৰৱেশদ্বাৰ ন ৰূপত সজাই পৰাই তোলা হৈছে। প্ৰধানমন্ত্ৰীৰ কাজিৰঙা ভ্ৰমণে ৰাষ্ট্ৰীয় উদ্যান তথা পৰ্যটন উদ্যোগটোক আৰু অধিক পুষ্ট কৰি তুলিব বুলি আশা কৰা হৈছে। কাজিৰঙা পৰিদৰ্শন কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে যাব অৰুণাচললৈ। অৰুণাচলত এখন জনসভাত অংশগ্ৰহণ কৰি বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যন চমুকৈ BROA নিৰ্মাণ কৰি উলিওৱা চেলাপাছ সুৰংগ পথ চোৱা মুকলি কৰিব। অৰুণাচলৰ পৰা পুনৰ যোৰহাট ভ্ৰমণ কৰি যোৰহাটৰ হোলোঙাপাৰাত উন্মোচন কৰিব বীৰ লাচিতৰ সুবিশাল প্ৰতিমূৰ্তি। আঢ়ৈশ পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আৰু 100গৰাকী মহিলাৰ প্ৰাৰ্থনাৰ মাজেৰে মুকলি হ'বলগীয়া লাচিতৰ মূৰ্তিটোৰ নাম দিয়া হৈছে সাহসিকতাৰ স্তম্ভ। সমগ্ৰ বিশ্বতে সুকীয়া পৰিচয় থকা মোদীৰ লাচিতৰ মূৰ্তি উন্মোচনে অসমীয়াৰ শৌৰ্য বীৰ্যৰ প্ৰতীক বীৰ সেনাপতি লাচিত বৰফুকনক বিশ্বৰ দৰবাৰতে চিনাকি কৰি দিব। আৰু লাচিতৰ মূৰ্তি উন্মোচনৰ পাছত প্ৰধানমন্ত্ৰীগৰাকীয়ে যোৰহাট চহৰৰ সমীপৰে মেলেংমেটেলি পথাৰত এখন বিশাল জনসভাত অংশগ্ৰহণ কৰিব। এই সভাতে প্ৰধানমন্ত্ৰী মোদীয়ে 18,০০০ কোটি টকাৰ প্ৰকল্প মুকলি তথা আধাৰশিলা স্থাপন কৰিব। সাধাৰণ নিৰ্বাচনৰ পূৰ্বে প্ৰধানমন্ত্ৰীয়ে 10 দিনত 12খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চল ভ্ৰমণ সূচীৰে অসম অৰুণাচল ভ্ৰমণ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰীৰ আগমনৰ পূৰ্বে ন ৰূপত সজাই পৰাই তোলা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। 1,00,000 বন্তি প্ৰজ্বলনেৰে প্ৰধানমন্ত্ৰীৰ আগমনৰ প্ৰাক সন্ধ্যা কাজিৰঙালৈ আদৰণি জনোৱা হ'ল প্ৰধানমন্ত্ৰী মোদীক। দৃষ্টিনন্দনভাৱে সজাই পৰাই তোলা হয় প্ৰজ্বলনস্থলী। বোকাখাত জিলা ক্ৰীড়া সন্থাৰ খেলপথাৰত 1,00,000 বন্তি প্ৰজ্বলন কৰি আদৰণি জনোৱাৰ ব্যৱস্থা কৰে বোকাখাতবাসীয়ে। এই ব্যৱস্থা তদাৰক কৰে খেলপথাৰত উপস্থিত থকা 3গৰাকী মন্ত্ৰী অতুল বৰা, চন্দ্ৰমোহন পাটোৱাৰী আৰু পীযুষ হাজৰিকাই। কেনেদৰে কাজিৰঙা দৰ্শন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে, এয়া হৈছে প্ৰদ্যুম্ন। প্ৰদ্যুম্নৰ পিঠিত উঠি কাজিৰঙাৰ সৌন্দৰ্য উপভোগ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰীৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই সাজু কৰি ৰাখিছে সবাতোকৈ সবল হাতী প্ৰদ্যুম্নক। এই প্ৰদ্যুম্নৰ পিঠিত উঠিয়েই কাজিৰঙা পৰিদৰ্শন কৰিছিল ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱেও। জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ কাজিৰঙাৰ নয়নাভিৰাম দৃশ্যৰাজি প্ৰধানমন্ত্ৰীগৰাকীয়ে যাতে সুন্দৰকৈ চাব পাৰে তাৰ বাবে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই উপযুক্ত স্থান নিৰ্বাচন কৰিছে। প্ৰধানমন্ত্ৰীৰ জীপ ছাফাৰীৰ বাবে কাজিৰঙাৰ ভিতৰৰ পথৰো উন্নীতকৰণৰ ব্যৱস্থা কৰা হৈছে। প্ৰদ্যুম্নৰ পিঠিত উঠি হাতী ছাফাৰী কৰাৰ লগতে জীপ ছাফাৰীও কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। এনেদৰে উন্নয়নৰ বতৰালৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী মোদী। আজি কি প্ৰকল্প তথা আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে? 18,০০০ কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি কৰিব মোদীয়ে। লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি মুকলি কৰিব। বীৰ লাচিতৰ প্ৰতিমূৰ্তিৰ উচ্চতা হৈছে 84 ফুট, 41 ফুট জুৰি আছে প্ৰতিমূৰ্তিটোৰ ভৰি। মেলেংমেটেলি পথাৰত বহুকেইটা আঁচনি মুকলি কৰিব। একেলগে 5,55,555টা চৰকাৰী আঁচনি ঘৰ উদ্বোধন কৰিব। তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় হাস্পতাল মুকলি কৰিব। শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব। শিশুৰ কৰ্কট প্ৰতিৰোগ আঁচনি মুকলি কৰিব। ডিগবৈ গুৱাহাটী তেল শোধনাগাৰৰ বৃহৎ প্ৰকল্প মুকলি কৰিব। বেটকুচিৰ IOCলৈ প্ৰধানমন্ত্ৰীৰ আৰ্থিক অনুদান। বাৰাউনীৰ পৰা গুৱাহাটীলৈ গেছ পৰিবহণ পাইপ মুকলি। বাৰাউনীৰ পৰা গুৱাহাটীলৈ খাৰুৱা তেল পৰিবাহী পাইপ। ধূপধৰাৰ পৰা ছয়গাঁৱলৈ দ্বৈত ৰেলপথৰ শুভাৰম্ভ। নিউ বঙাইগাঁৱৰ পৰা সৰভোগলৈ দ্বৈত ৰেলপথ মুকলি। 1,328 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে দ্বৈত ৰেলপথ। 214 কোটি টকা ব্যয়েৰে নিৰ্মাণ সমগ্ৰ প্ৰকল্প।
আনহাতে যোৰহাটৰ মেলেং মেটেলি পথাৰত জনসভাত ভাগ লবলৈ এখন বিশেষ বাহনত যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ইতিমধ্যেই সুন্দৰকৈ সজাই পৰাই তোলা হৈছে মণ্ডপ। কেইবা হাজাৰ লোকে একেলগে ভাগ লব পৰা ব্যৱস্থা কৰা হৈছে। ইতিমধ্যে টিয়কত উপস্থিত হৈছেগৈ গেৰুৱা ৰঙেৰে সজাই পৰাই তোলা এই বিশেষ বাহনখন। এই বিশেষ বাহনখনেৰে ৰেলীত অংশগ্ৰহণ কৰি মেলেং মেটেলি পথাৰত জনসভালৈ আহিব প্ৰধানমন্ত্ৰী মোদী। আৰু মেলেং মেটেলি পথাৰতো এতিয়া প্ৰস্তুতি প্ৰায় তুংগত উঠা পৰিলক্ষিত হৈছে। যুদ্ধকালীন ব্যাপক তৎপৰতা এতিয়া মেলেং মেটেলি পথাৰত মোদীক আদৰিবলৈ। কাজিৰঙাৰ পৰা আমাৰ সাংবাদিক নীলোৎপল বৰা আৰু এই মুহূৰ্তত মেলেং মেটেলি পথাৰৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে সংযুক্ত হৈছো। বিয়লি চাৰি বজাত নীলোৎপল কাজিৰঙা আহি পাব প্ৰধানমন্ত্ৰী মোদী। সময় যিমানেই বাগৰিছে সিমানেই যুদ্ধকালীন তৎপৰতাৰে প্ৰস্তুতি চলিছে মোদীক আদৰিবলৈ। কেনেকুৱা প্ৰস্তুতি আপোনাৰ জৰিয়তে আমি জানিম। নিশ্চয় জয়ন্ত, আমি হয়তো ইয়াৰ পিছত আৰু আমি পোনপটীয়া সম্প্ৰচাৰ ইয়াৰ পৰা কৰিব নোৱাৰিম, কাৰণ যিহেতু প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাজনিত কাৰণত বহু বৰ্তমান ইয়াত ব্যৱস্থা লোৱা হৈছে। কিন্তু মই দেখুৱাইছোঁ বৰ্তমান যি সুন্দৰকৈ যি সজাই পৰাই তোলা হৈছে, মই দেখুৱাই চৌদিশে অতি সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। যুদ্ধকালীন প্ৰস্তুতি আপুনি কোৱাৰ দৰেই যি প্ৰধানমন্ত্ৰীগৰাকী যিহেতু প্ৰথমবাৰৰ বাবে এগৰাকী প্ৰধানমন্ত্ৰীয়ে নিশা ইয়াত কটাব, যথেষ্ট উৎসাহ আৰু কাজিৰঙাত উৎসাহে বিৰাজ কৰিছে। অতি সুন্দৰকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সজাই পৰাই তোলা হৈছে। মই দেখুৱাইছোঁ বৰ্তমান এয়া বায়ুসেনাৰ যিসকল পাইলটক লৈ অনা হৈছে ইয়ালৈ, মই দেখুৱাইছোঁ অকল বায়ুসেনাৰ পাইলটক ইয়ালৈ লৈ অনা হৈছে। তেওঁলোকে যি প্ৰধানমন্ত্ৰী যিহেতু আজি হেলিকপ্টাৰ যোগে ইয়াত আহি পেলাই অৱতৰণ কৰিব, সকলো নিৰাপত্তা যদি সকলো দিশ পৰ্যবেক্ষণ কৰা হৈছে। কহৰা চাৰিআলি আমি পৰিৱেশ দেখুৱাইছোঁ, সুন্দৰকৈ সকলো সজাই পৰাই তোলা হৈছে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাজিৰঙালৈ আহিব আৰু লগতে কঢ়িয়াই আনিব কাজিৰঙাৰ বাবে ইতিবাচক বতৰা, আশাব্যঞ্জক বতৰা কঢ়িয়াই আনিব কাজিৰঙাৰ পৰ্যটনৰ ক্ষেত্ৰখনলৈ, অসমৰ পৰ্যটনৰ ক্ষেত্ৰখনলৈ। আৰু যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত কালি পুৱা 5:30 বজাতে যি হাতী চাফাৰী কৰিব, জীপ চাফাৰী কৰিব, সকলো সাজু কৰি তোলা হৈছে। কিন্তু নিৰাপত্তাজনিত কাৰণত সেইসমূহ ঠাইলৈ আমি যাব নোৱাৰোঁ। আৰু আমি দেখুৱাইছোঁ সমগ্ৰ পথছোৱাতে এইদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰণি জনাই যি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ালে যি অসমৰ অসমবাসীৰ উষ্ম আদৰণি, মই দেখুৱাইছোঁ জনসংযোগে অতি সুন্দৰ বৰ্তমান বেনাৰ নিৰ্মাণ কৰিছে। সমগ্ৰ পথছোৱাত এইদৰে লগোৱা হৈছে, সুন্দৰকৈ সজোৱা হৈছে, সমগ্ৰ পথছোৱা সজাই পৰাই তোলা হৈছে। আৰু 4 বজাত পানবাৰীৰ পৰা এই পথেৰেই তেওঁ প্ৰধানমন্ত্ৰী আহিব। ইয়াৰ পৰা পুলিচ গেষ্ট হাউচত তেওঁ নিশা কটাব। পুলিচ গেষ্ট হাউচক অতি সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। তাৰপিছত পুৱা 5:30 বজাতে তেওঁ মিহিমুখলৈ যাব। মিহিমুখত গৈ পেলাই তেওঁ হাতী চাফাৰী কৰিব, তাৰপিছত জীপ চাফাৰী কৰিব আৰু 7:30 বজাত প্ৰধানমন্ত্ৰীগৰাকী ইয়াৰ পৰা অৰুণাচললৈ উৰা মাৰিব। অৰুণাচলত তেওঁ চেলাপাছৰ যি টানেল মুকলি কৰাৰ পিছত পুনৰ তেওঁ ঘূৰি আহিব যোৰহাটলৈ। যোৰহাটত তেওঁ কেইবাটাও কাৰ্যসূচী আছে, আপুনি ইতিমধ্যে কৈছে, যি মেলেং মেটেলিলৈ যাব বা আমাৰ অসমীয়াৰ শৌৰ্য বীৰ্যৰ প্ৰতীক লাচিত বৰফুকনৰ যি সুউচ্চ প্ৰতিমূৰ্তি তেওঁ উন্মোচন কৰিব। তাৰপিছত তেওঁ পুনৰ ইয়াৰ পৰা তেওঁ বাগডোগৰা এয়াৰপৰ্টলৈ তেওঁ বায়ুসেনাৰ বিশেষ যি বিমানযোগে তেওঁ ৰাওনা হ'ব। মই এটা কথা ক'ব লাগিব যে আজি প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনক লৈ যথেষ্ট নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে। সমগ্ৰ পথছোৱাতে কোনো ধৰণৰ বৰ্তমান ইয়াত বাহন ইয়াত ৰখাবলৈ দিয়া হোৱা নাই। নিশাৰ ভাগলৈ আৰু বেছি কটকটীয়া হ'ব, কাৰণ যিহেতু প্ৰধানমন্ত্ৰীগৰাকীৰ নিৰাপত্তাৰ কথা আছে। কিন্তু মই এইখিনিতে এটা কথা ক'ব লাগিব জয়ন্ত, প্ৰধানমন্ত্ৰীগৰাকী যিহেতু কাজিৰঙালৈ আহিছে, কাইলৈ পুৱাই হয়তো সমগ্ৰ সামাজিক মাধ্যমত যি ছ'চিয়েল মিডিয়া টুইটাৰ, এক্স বা ফেচবুক যিয়ে নহওক, সামাজিক মাধ্যমত কিন্তু কাজিৰঙাৰ কথা ব্যাপকভাৱে চৰ্চিত হ'ব। কাৰণ প্ৰধানমন্ত্ৰী মোদীয়ে ইয়াত যেতিয়া কাজিৰঙাত হাতী চাফাৰী কৰাৰ পিছত তেওঁ যেতিয়া এইসমূহ ফটো ভিডিঅ' যেতিয়া সামাজিক মাধ্যমত শ্বেয়াৰ কৰিব, নিশ্চিতভাৱে প্ৰধানমন্ত্ৰীৰ আগমনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰসাৰ আৰু প্ৰচাৰত বিশেষ ভূমিকা গ্ৰহণ কৰিব। নীলোৎপল সংযুক্ত হৈ থাকক, আমি দিগন্ত হাজৰিকা আপোনাৰ কাষলৈ আহিছোঁ। মেলেং মেটালি পথাৰতো এই মুহূৰ্তত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে, মোদীময় হৈ উঠিছে সমগ্ৰ যোৰহাট। কেনেকুৱা প্ৰস্তুতি এই মুহূৰ্তত? যত চাওক, আপুনি কোৱাৰ দৰে মোদীময় পৰিৱেশ হৈ পৰিছে মেলেং মেটেলি পথাৰ। যিহেতু কাইলৈ পুৱাৰ ভাগত প্ৰধানমন্ত্ৰীয়ে কাজিৰঙা পৰিদৰ্শন কৰাৰ পিছতেই, কাজিৰঙাৰ যি প্ৰাকৃতিক সৌন্দৰ্য পৰিৱেশন কৰাৰ পিছতেই তেওঁ অৰুণাচললৈ যাব আৰু অৰুণাচলৰ পৰা পোনে পোনে তেওঁ যোৰহাটলৈ আহিব। যোৰহাটৰ যি লাচিত মৈদামৰ যি আচলতে স্থায়ীকৈ নিৰ্মাণ কৰা হৈছে 3খনকৈ হেলিপেড, তেওঁ তাত অৱতৰণ কৰিব আৰু তাৰপিছত মোৰ পিছফালে যিখন পথাৰ দেখিছে, যি আচলতে যিখন পথাৰ কাইলৈ জনসমুদ্ৰত
পরিণত হব, 165,000 লোক ইয়াত একেলগে বহিব আর প্রধানমন্ত্রী 165,000 লোকক সম্বোধন করব। 18,000 কোটি টাকার প্যাকেজ লো যেহেতু প্রধানমন্ত্রী আহিছে আর তাক লো সকলো কিন্তু অধীর আগ্রহে সেই বিশেষ সময়লে বাট চাই আছে, যেহেতু ইতিমধ্যে আপনি সেই যিখিনি আসলে প্রকল্প কাইলৈ প্রধানমন্ত্রী দিব অসমবাসীক দিব সেইখিনি ইতিমধ্যে আপনি অবগত করেছে শিবসাগর চিকিৎসা মহাবিদ্যালয়ের পর আরম্ভ করে সকলখিনি। কিন্তু এই মুহূর্তে যদি জয়ন্ত আমি কও যে এক নিরাপত্তা বেষ্টনী কটকটিয়া করে তোলা হয়েছে, নিষিদ্ধ নিরাপত্তা বেষ্টনী গড়ি তোলা হয়েছে আর এই যে পথ দেখিছে এই পথেরে প্রধানমন্ত্রী যাব আর দুখন বিশেষ বাহন ইতিমধ্যে সেই কথাটাও আপনি জানাইছে যে দুখন বিশেষ বাহন ইয়াতে সাজু করে রখা হয়েছে আর ইতিমধ্যে আমি যে মূল মণ্ডপ সেই মঞ্চর কাষলে আমার যার ক্ষেত্রে স্পেশাল প্রটেকশন গ্রুপে SPG আমার কিছু কিছু নিরাপত্তা জড়িত কথার কারণে আমি সেই স্থানের ইতিমধ্যে আমার কিছু নীলগলে পঠিয়ে দিছে। কিন্তু আমি এটা কথা কম জয়ন্ত, ইয়াতে আরক্ষী এটা গিজ গিজায় আছে আর সকল মন্ত্রী বিধায়ক ইতিমধ্যে যাতে সকলে বাহর পাতিছে, সকলে প্রধানমন্ত্রীক আদরিবর রয়ে আছে আর প্রধানমন্ত্রী কাইলে যেহেতু যেটা এই কথাটা আমি বারে বারে এটা কথার কারণে আমি উল্লেখ করেছো যে কাইলৈ অত্যন্ত একটা গুরুত্বপূর্ণ দিন হিসাবে বিবেচিত হব। আমি প্রত্যেকে যিকোনো কথা প্রসঙ্গ ওলালে আমি লাচিতর তেজর কথা কও, জাতীয় বীর লাচিত বরফুকনের তেজর কথা কও, কিন্তু জাতীয় বীরগী কাইলৈ কিন্তু এক বিশ্ব দরবারত যে বিশ্বসভাত যে প্রতিষ্ঠা হব জাতীয় বীরগী সেই কথাটা কাইলে স্পষ্ট হব। কারণ প্রধানমন্ত্রী যেহেতু যেতে উন্মোচন করব কিন্তু কেবলমাত্র দেশবাসীয় নহয় বিশ্ববাসীও উৎসুকতা বৃদ্ধি পাব যে প্রধানমন্ত্রী যেহেতু এগারী জনপ্রিয় নেতা আর এই নেতাগী যেহেতু কাইলৈ প্রতিমূর্তি উন্মোচন করার পিছতেই বিস্তারিত হয়ে পড়ব জাতীয় বীর লাচিত বরফুকনের শৌর্য বীর্য সকলখিন কথা বিস্তারিত হয়ে পড়ব। আর প্রধানমন্ত্রীক এই যে পথে যাব আর কাশত দেখিছে বেরিকেড তৈয়ার করা হয়েছে, এইসমূহ বেরিকেডতে আদরণি জানাব সকলে ইয়াত বিশেষভাবে আদরণি জানাব। যায় আরো কিছু ওচরের দেখাম যখন বাহন ইতিমধ্যে ইয়াতে সাজু করে রখা হয়েছে সেই বাহন দুখন আমি পুনের দেখাইছো। এই দুখন বাহনে যখন বাহন ইতিমধ্যে হালধিয়া রঙেরে সুসজ্জিতভাবে ইতিমধ্যে তৈয়ার করেছে এই বাহনে প্রধানমন্ত্রী আগুয়াই যাব। আর ইয়াত ইতিমধ্যে মুখ্যমন্ত্রী এই কথাটা কৈছে যে কাইলৈ 1:30 বজাত প্রধানমন্ত্রী আহি যোরহাট পাবহি আর 1:30 বজার পিছতে 10 মিনিট সময় লাচিত মৈদামত কটাব, তার তর্পণ করব, জাতীয় বীরজনাক স্মরণ করব আর তারপর যে প্রতিমূর্তি যি 125 ফুট উচ্চতার প্রতিমূর্তি যে পেডেস্টেল সহিতে যে 125 ফুট উচ্চতার প্রতিমূর্তি সেই প্রতিমূর্তি উন্মোচন করব আর তার 10 মিনিট সময় কটাই এই যে পথ এই পথে মূল আসলে মঞ্চলে যাব আর তারপরে 165,000 লোককে সম্বোধন করব। আর যুক্ত আসলে আকর্ষণীয় প্যাকেজ যিকটা প্যাকেজে সর্বাঙ্গীন উন্নয়নত বিশেষভাবে প্রভাব বিস্তার করব সেই প্যাকেজকটা ইয়াতে ঘোষণা করব। আর যেহেতু শাসকীয় বিজেপির কারণে কাইলৈ দিনটি অতি গুরুত্বপূর্ণ দিন হিসাবে বিবেচিত হব, যেহেতু নির্বাচন সমাগত মাত্র কেটামান দিন বাকি আছে নির্বাচনলৈ, এই মুহূর্তত প্রধানমন্ত্রীর এই আগমন হব নির্বাচনের অন্যতম এক প্রচার বলে আমি অবগত করব পারো, যেহেতু প্রধানমন্ত্রী অহার লগেলগে ইয়ার পরিবেশ সুকিয়া হয়ে পড়ব। আর শাসকীয় বিজেপির কারণে আমি যদিও আমি এই নির্বাচনী ক্ষেত্রে সহায় করব বলে কইছো, কিন্তু অত্যন্ত গুরুত্বপূর্ণ কথা এইটাই যে বিশ্ব পর্যটনতে জিলিকিব অসমর যোরহাটর যে হলুঙাপাড়স্থিত লাচিতর প্রতিমূর্তি, সেই প্রতিমূর্তিয়ে কিন্তু বিশ্ব পর্যটকক আকর্ষণ করব, বিভিন্ন দেশের কেবলমাত্র দেশরে নহয় আন আন দেশের পরাও কিন্তু বিশ্বর পর্যটক আসব। কাজিরঙার সমান্তরালক বীর লাচিতও সমগ্র বিশ্বজুড়ে প্রসারিত হব প্রসারিত হব মোদীর এই আগমনের বীর লাচিতর প্রতিমূর্তি উন্মোচনের লগেলগে। ধন্যবাদ নীলোৎপল আর দিগন্ত দুইগাকিকে ধন্যবাদ জ্ঞাপন করছো এই মুহূর্তে। কাজিরঙা আর যোরহাট SPG-র নিরাপত্তারক্ষীরে বর্তমান কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তোলা হয়েছে, কারণ প্রধানমন্ত্রীর আগমন বিয়লি 4 বজাত কাজিরঙাত উপস্থিত হব আর কাজিরঙা আর বীর লাচিত দুইটাই হয়েছে অসমৰ স্বাভিমান আবেগ আর গৌরব, গতি পর্যটনের ক্ষেত্রে মোদীর আগমনে অসমক অনন্য মাত্রা প্রদান করব। প্রধানমন্ত্রী মোদীর জনসভাত উপস্থিত থাকিব 10,000 লাখপতি বাইদেউ।
মেলেংমেটেলি পথাৰৰ মুকলি সভাত লাখপতি বাইদেউক লৈ বুকলেট মুকলি কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। 40 লাখ আত্মসহায়ক গোটৰ, পুনৰ জনাইছোঁ, 40,000 আত্মসহায়ক গোটৰ মহিলাই অংশগ্ৰহণ কৰিব এই সভাত। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা দৰ্শন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। দেশৰ ইতিহাসত প্ৰথমবাৰৰ বাবে কাজিৰঙা দৰ্শনৰ বাবে আহিব প্ৰধানমন্ত্ৰী। হিমালয়ৰ পাদদেশত অৱস্থিত কাজিৰঙাৰ জৈৱ বৈচিত্ৰ্যৰে আকৰ্ষিত কৰি আহিছে দেশ বিদেশৰ প্ৰকৃতিপ্ৰেমীসকলক। বিবিধ বৈচিত্ৰতা, লুপ্তপ্ৰায় বন্যপ্ৰাণীৰ বিচৰণ ভূমি, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আছে 100 বছৰতকৈও অধিক পুৰণি ইতিহাস। ব্ৰিটিছৰ শাসনৰ সময়তে পোহৰলৈ আহিছিল কাজিৰঙাৰ বৈচিত্ৰময় জীৱকুলৰ কাহিনী। সেই সময়ৰ ভাইচৰয় লৰ্ড কাৰ্জনৰ পত্নী মেৰি কাৰ্জনে অবিভক্ত কাজিৰঙা দৰ্শন কৰাৰ পিছতে সলনি হয় কাজিৰঙাৰ পৰিচয়। 1904 চনত হাতীত উঠি কাজিৰঙা দৰ্শনৰ সময়তে লৰ্ড কাৰ্জনৰ পত্নী মেৰি কাৰ্জনে দেখিবলৈ পাইছিল বিশ্ববিখ্যাত তথা সেই সময়ত প্ৰায় বিলুপ্ত এশিঙীয়া গঁড়ৰ ভৰিৰ ছাপ। ইয়াৰ পিছতে লেডী কাৰ্জনৰ অনুৰোধত 1905 চনত কাজিৰঙাক সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰে ব্ৰিটিছ চৰকাৰে। লাহে লাহে কাজিৰঙাত নিষিদ্ধ কৰা হয় সকলো ধৰণৰ চিকাৰ। পূব হিমালয়ৰ জৈৱ বৈচিত্ৰ্যৰ উল্লেখনীয় অঞ্চল হিচাপে স্বীকৃতি লাভ কৰা অসম গৌৰৱ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। ইতিমধ্যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক সজাই পৰাই তোলা হৈছে সকলো দিশৰ পৰা। উল্লেখযোগ্য যে কাজিৰঙা ভ্ৰমণ কৰা নৰেন্দ্ৰ মোদীয়ে হ'ব দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী। অসম ভ্ৰমণৰ মাজতে তথা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণৰ পাছতে প্ৰধানমন্ত্ৰীগৰাকীয়ে অৰুণাচল ভ্ৰমণ কৰিব। এই ভ্ৰমণতে প্ৰধানমন্ত্ৰীগৰাকীয়ে মুকলি কৰিব চেলাপাছ। 697 কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈছে চেলাপাছৰ সুৰংগ। 11.315 কিলোমিটাৰ অৰ্থাৎ 11 কিলোমিটাৰ 315 মিটাৰ দৈৰ্ঘ্যৰ এই সুৰংগেৰে বছৰৰ 12 মাহে LAC লৈ যাতায়াত সুনিশ্চিত হ'ব। নিমিষতে স্থানান্তৰ কৰিব পৰা যাব সীমান্তলৈ সেনা আৰু সেনাৰ সামগ্ৰী। 2019 চনৰ ফেব্ৰুৱাৰী মাহত মোদীয়ে স্থাপন কৰিছিল চেলাপাছ সুৰংগৰ আধাৰশিলা। 1300 ফুট উচ্চতাত অৱস্থিত চেলাপাছৰ সুৰংগ, এই সুৰংগই টাৱাঙলৈ সুগম কৰিব যাতায়াত। বছৰৰ 12 মাহে LAC লৈ যাতায়াত সুনিশ্চিত কৰিব এই সুৰংগই। সীমান্তলৈ সেনা, সেনা সামগ্ৰী নিমিষতে স্থানান্তৰ কৰিব পৰা যাব। পূৰ্বতে বালিপৰা টাৱাং সংযোগী পথ বছৰৰ কেইবামাহ বন্ধ হৈ থাকে। তুষারপাতৰ ফলত যাতায়াতত বিঘিনি ঘটিছিল পূৰ্বৰ এই পথছোৱাত। 2019 চনৰ ফেব্ৰুৱাৰীত মোদীয়ে স্থাপন কৰিছিল আধাৰশিলা। 11.315 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই সুৰংগ নিৰ্মাণত ব্যয় হৈছে 697 কোটি। এই প্ৰকল্পৰ অধীনত নিৰ্মাণ কৰা হৈছে 2টা সুৰংগ, এটা 980 মিটাৰ দৈৰ্ঘ্যৰ আৰু আনটো 1.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ। 1962 চনত 20 অক্টোবৰত চীনা সৈন্যই মেকমোহন লাইন অতিক্ৰম কৰি টাৱাং সীমান্তইদি ভাৰতত প্ৰৱেশ কৰিছিল। এমাহৰ বিভীষিকাৰ অন্ত পেলাই একপক্ষীয় যুদ্ধবিৰতি ঘোষণা কৰি চীনা সেনা ঘূৰি গৈছিল। চীনে অৰুণাচলক আজিও নিজৰ অংগ বুলি দাবী কৰে। ভাৰতৰ অবিচ্ছেদ্য অংগ অৰুণাচলক চীনৰ পৰা সুৰক্ষা প্ৰদানৰ দিশত চেলা সুৰংগই নিৰ্ণায়ক ভূমিকা পালন কৰিব। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ পৰাই চলিছিল নেকি ৰাষ্ট্ৰদ্ৰোহী কাৰ্যকলাপ? ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ আছে বিচ্ছিন্নতাবাদী খালিস্তানীৰ অন্যতম নেতা অমৃতপাল সিং। এইগৰাকী বিচ্ছিন্নতাবাদী নেতাক সহায় কৰিছিল নেকি ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক নৃপেন দাসে? ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ থকা অমৃতপালৰ জিম্মাৰ পৰা কাৰাগাৰতে উদ্ধাৰ হৈছিল বহু আপত্তিজনক সামগ্ৰী। কেন্দ্ৰীয় কাৰাগাৰত আপত্তিজনক সামগ্ৰী উদ্ধাৰৰ ঘটনাৰে জড়িতৰ অভিযোগত ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কাৰাগাৰ অধীক্ষক নৃপেন দাসক। ঘটনা সন্দৰ্ভত পঞ্জীয়ন কৰা গোচৰৰ ভিত্তিত নৃপেন দাসক গ্ৰেপ্তাৰ কৰা হৈছে। কেন্দ্ৰীয় কাৰাগাৰ অধীক্ষক নৃপেন দাসক মাজনিশা গ্ৰেপ্তাৰ কৰি বৰ্তমান সদৰ থানাত জেৰা কৰা হৈছে। 17 ফেব্ৰুৱাৰীত অমৃতপালৰ কোঠাৰ পৰা জব্দ কৰা হৈছিল চিম কাৰ্ড থকা এটা স্মাৰ্টফোন, এটা কীপেড ফোন, কীবোৰ্ড থকা এটা টিভি ৰিম'ট, এটা স্পাই কেম, পেন ড্ৰাইভ,
ব্লুটুথ হেডফোন আৰু স্পীকাৰ আৰু লগতে এটা স্মাৰ্ট ৱাচ। ইয়াৰ পাছতে চোৰাংচোৱা ব্যুৰৰ এটা দলে 18 ফেব্ৰুৱাৰীত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হৈ নিৰাপত্তাৰ সামগ্ৰিক দিশটো পৰিদৰ্শন কৰি অকৰ্তৃত্বশীলভাৱে সামগ্ৰীসমূহ কেনেদৰে কাৰাগাৰৰ ভিতৰলৈ সৰবৰাহ কৰা হ'ল সেই সন্দৰ্ভত তদন্ত কৰে যদিও একো তথ্য ৰাজহুৱা কৰা নাছিল। পৰৱৰ্তী সময়ত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হৈ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ৱাৰিছ পাঞ্জাব দেৰ মুৰব্বী অমৃতপাল সিঙৰ কাৰাগাৰ কোঠাৰ সমগ্ৰ নিৰাপত্তাৰ ব্যৱস্থাৰ দিশটো পৰ্যালোচনা কৰিছিল। ৰাজ্যৰ ভিতৰতে অন্যতম কঠোৰ নিৰাপত্তা বেষ্টনীৰ লগতে তিনি তৰপীয়া কটকটীয়া নিৰাপত্তা ব্যৱস্থা থকা সত্ত্বেও কাৰাগাৰৰ ভিতৰতে ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত গ্ৰেপ্তাৰ হোৱা ৱাৰিছ পাঞ্জাব দেৰ মুৰব্বী অমৃতপাল সিঙৰ কোঠাত আপত্তিজনক সামগ্ৰী উদ্ধাৰে নিৰাপত্তা ব্যৱস্থাকে ভেঙুচালি কৰিছিল। কেন্দ্ৰীয় কাৰাগাৰত আপত্তিজনক সামগ্ৰী উদ্ধাৰক লৈ কঠোৰ স্থিতিৰ কথা টুইটযোগে প্ৰকাশ কৰিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। যোৱা বছৰৰ 23 এপ্ৰিলত পাঞ্জাৱত গ্ৰেপ্তাৰ কৰাৰ পিছত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হৈছিল অমৃতপাল সিং আৰু তেওঁৰ 10 সহযোগীক। ইফালে ডিব্ৰুগড় কাৰাগাৰৰ অধীক্ষক নৃপেন দাসৰ বিৰুদ্ধে আছে বহু অভিযোগ। লখিমপুৰ কাৰাগাৰত তলতীয়া কৰ্মচাৰীৰ ওপৰত যৌন আতিশাজ্য চলোৱাৰো অভিযোগ। কাৰাগাৰৰ পৰা কাৰাবন্দীৰ পৰিয়ালক দাবী ধমকিৰে ধন দাবীৰো অভিযোগ আছে নৃপেন দাসৰ বিৰুদ্ধে। বেইল বণ্ড ওলোৱাৰ পাছতো কাৰাবন্দীৰ পৰিয়ালক ধন দাবীৰ অভিযোগ। মুখ্য কাৰ্যালয়ৰ ডি আই জি পৰ্যায়ৰ বিষয়াজনৰ সৈতে সম্পৰ্ক, দুয়োৰে মাজত চলে বুজাবুজি, যাৰ বাবে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা নহয় এইজন নৃপেন দাসৰ বিৰুদ্ধে। কলিয়াবৰত বহু বিতৰ্কিত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে বিৰোধী ঐক্যমঞ্চৰ প্ৰতিবাদ। কা প্ৰত্যাহাৰৰ দাবীত ধৰ্মঘট কাৰ্যসূচী। প্ৰতিবাদত 16টা ৰাজনৈতিক দলৰ শীৰ্ষ নেতৃত্বৰ অংশগ্ৰহণ। প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ সময়তে বিৰোধী ঐক্যমঞ্চৰ আন্দোলন। ঘটনাস্থলীত বৃহৎ পৰিমাণৰ আৰক্ষী নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে। আমি 100খন বাছ ঠিক কৰিছিলোঁ কিন্তু প্ৰশাসনে নিদিলে। বাছ মালিকক ধমকি দি বাছ দিয়া বন্ধ কৰোৱালে। আমি প্ৰধানমন্ত্ৰীৰ সৈতে কা সন্দৰ্ভত কথা পাতিব বিচাৰিছোঁ। আমাক ৰাজপথতো প্ৰতিবাদ কৰিব নিদিয়ে। এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে এ পি চি চিৰ সভাপতি ভূপেন বৰাই। চৰকাৰে আমাক কিয় ইমান ভয় কৰে? এনেদৰে প্ৰশ্ন ভূপেন বৰাৰ। ইয়াৰ আৰম্ভণি, ইয়াৰ 16টা বিৰোধী ৰাজনৈতিক দলে কাৰ বিৰুদ্ধে দ্বিতীয়খন মহাসংগ্ৰামৰ আৰম্ভণি। যদি চৰকাৰে জোৰ জুলুম সংখ্যাৰ অধিক্য দেখুৱাই পেলাই অসমীয়া মানুহৰ ভাষা, সাহিত্য, সংস্কৃতি, অৰ্থনীতি ধ্বংস কৰিবৰ কাৰণে কা যাবলৈ ষড়যন্ত্ৰ কৰে, তাৰ পৰিণতি বিজেপি আহি থকা সময়ত ভুগিব লাগিব। আৰু লগতে মই অসম গণ পৰিষদ, আঞ্চলিকতাবাদী শ্বহীদৰ তেজৰ বিনিময়ত জন্ম হোৱা অসম গণ পৰিষদকো কা সম্পৰ্কত স্থিতি স্পষ্ট কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। ৰন্ধন গেছ চিলিণ্ডাৰৰ দাম হ্ৰাস পালে। প্ৰতিটো চিলিণ্ডাৰৰ মূল্য 100 টকাকৈ হ্ৰাস কৰিলে কেন্দ্ৰীয় চৰকাৰে। আন্তৰ্জাতিক নাৰী দিৱস উপলক্ষে প্ৰধানমন্ত্ৰীৰ ঘোষণা। এতিয়াৰে পৰা প্ৰতিটো ৰন্ধন গেছ চিলিণ্ডাৰৰ দাম হ'ব 852 টকা। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে।